আমি সকলোৱে কেতিয়াবা নহয় কেতিয়াবা কিছুমান সপোন দেখোঁ আৰু সেই সপোনবোৰৰ মাজত কোনোবা এটা সপোন দেখাৰ পিছত আমাৰ ভয় লাগে আৰু কোনোবা এটা সপোন দেখাৰ পিছত আমাৰ মনটো খুব ভাল লাগে মনৰ আনন্দ বা ভয়ত আমি সেই সপোনবোৰ ঘৰৰ মানুহ বা লগৰ আন কাৰোবাক কৈ পাওঁ আজি আমি স্বপ্নশাস্ত্ৰৰ পৰা এনেকুৱা দহটা সপোনৰ কথা বাছি আনিছোঁ সেইকেইটা সপোন দেখাৰ পিছত যিমান যি হ'লেও আপুনি কাৰো আগত প্ৰকাশ নকৰিব সেই সপোনবোৰ যদি আপুনি অজানিতে কাৰোবাৰ আগত প্ৰকাশ কৰে তেতিয়া আপোনাৰ আগন্তুক দিনবোৰত বেয়া ফালে ঢাল খায় বুলি কোৱা হৈছে আহক দেৰি নকৰি আমি সেই সপোনবোৰৰ মাজলৈ সোমাই যাওঁ প্ৰথমটো সপোন হৈছে যদি আপুনি সপোনত ঘৰৰ মেইন দুৱাৰখন কোনোবাই খোলা যেন দেখিছে তেনেহ'লে সেই সপোনটো আপোনাৰ ভাগ্য দুৱাৰ খোল খোৱাৰ এটা সংকেত দিয়ে যদি আপুনি এনেকুৱা দুৱাৰ খোল খোৱা সপোন দেখে সেই সপোনটো কেতিয়াও কাৰো আগত প্ৰকাশ নকৰিব আৰু কোৱা হৈছে যদি কোনো ব্যক্তিয়ে এনে সপোন দেখে তেতিয়া যিকোনো দুখীয়া মানুহক হালধীয়া বা গেৰুৱা ৰঙৰ বস্ত্ৰ দান কৰিব লাগে এনে কৰিলে এই সপোনটো খুব সোনকালেই হল দিয়ে বুলি কোৱা হৈছে দুই নম্বৰতে যদি আপোনাৰ মা দেউতাই আপোনাক সপোনত পানী খুৱাইছে বা পানী আনি দিছে তেনেহ'লে ই এটা শুভ সংকেত স্বপ্নশাস্ত্ৰমতে এনে সপোন দেখিলে আগন্তুক দিনবোৰত ধনাত্মক শক্তিৰ আগমন হয় বুলি কোৱা হৈছে যদি আপুনি এনেধৰণৰ সপোনবোৰ কেতিয়াবা দেখে কাৰো আগত প্ৰকাশ নকৰিব যদি এনে সপোনবোৰ আনৰ আগত প্ৰকাশ কৰে তেনেহ'লে সপোনটো আপোনাৰ আগন্তুক দিনবোৰত ভাল ঠাইত বেয়ালেহে ঢাল লয় তিনি নম্বৰতে সপোনত ভগৱানক দেখা যদি আপুনি সপোনত ভগৱানক দেখিছে আৰু ভগৱানে আপোনাক যদি আশীৰ্বাদ দিছে তেনেহ'লে আপুনি আৰু আপোনাৰ পৰমাত্মা ভগৱানৰ সৈতে জড়িত হৈ আছে ইয়াৰ অৰ্থ হ'ল আপুনি নিশ্চিন্ত মনে আপোনাৰ কামত আগবাঢ়ক ভগৱান সদায় আপোনাৰ লগত আছে যদি আপুনি এই সপোনবোৰ আন কাৰোবাৰ আগত প্ৰকাশ কৰে তেনেহ'লে ইয়াৰ বিপৰীত ফল আহিব পাৰে এই সপোন শুভ নহয় অশুভ হ'ব পাৰে সেই গতিকে যিমান পাৰে এনেধৰণৰ সপোনবোৰ আনৰ আগত প্ৰকাশ নকৰাকৈ থাকিব এইখিনিলৈকে যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো এটা লাইক কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব একেবাৰে নাপাহৰিব চাৰি নম্বৰতে যদি কোনো মানুহে সপোনত নিজকে এজনী গাই গৰুক খাবলৈ দিয়া বা সেৱা শুশ্ৰূষা কৰা দেখা পায় তেনেহ'লে সেই মানুহজন সমাজত খুব সোনকালেই জিলিকি উঠিব কাৰণ আপোনালোকে জানে যে সনাতন ধৰ্মত এজনী গাই গৰু গাত সকলো দেৱ দেৱতাই বাস কৰে সেইবাবে সপোনত গাই গৰু দেখাটো এটা শুভ সংকেত সেই সপোনটো কেতিয়াও কাৰো আগত প্ৰকাশ নকৰিব পাঁচ নম্বৰতে যদি আপুনি সপোনত এনে কিছুমান নদী সাগৰ পাহাৰ ডাঙৰ জংঘল আদি দেখে তেনেহ'লে জানিব যে খুব সোনকালে আপোনালৈ কিবা ভাল খবৰ আহি আছে ছয় নম্বৰতে যদি আপুনি সপোনত কোনোবা মানুহ মৰা দেখে তেনেহ'লে জানিব যে আপোনাৰ জীৱনত কিবা এটা ডাঙৰ সমস্যাৰ শেষ হ'বলৈ গৈ আছে সমাধান হ'বলৈ গৈ আছে এনেধৰণৰ সপোনবোৰ দেখিলে আমাৰ সকলোৱে ভয় লাগে নহয় জানো কিন্তু এনেধৰণৰ সপোনবোৰ স্বপ্নশাস্ত্ৰৰ মতে কাকো ক'ব নালাগে কিন্তু আমি এই সপোনবোৰ ঘৰৰ মানুহক নোকোৱাকৈ থাকিব নোৱাৰোঁ এনে কিছুমান সপোনৰ কাৰণ জানিবৰ বাবে আমি বহুত মানুহকে কৈ পাওঁ কিন্তু এনে সপোনবোৰ কাকো ক'ব নালাগে সাত নম্বৰতে সপোনত মাছ দেখাটো এটা ভাল সংকেত যদি আপুনি সপোনত ক'ৰবাত ধেৰ মাছ দেখিছে নাইবা আপুনি সপোনত ক'ৰবাত গৈ মাছ ধৰিছে বা সপোনত মাছৰ চব্জিয়ে খাদ্য গ্ৰহণ কৰিছে তেনেহলে জানিব যে আপুনি মা লক্ষ্মীৰ কৃপা দৃষ্টি লাভ কৰিছে কিন্তু আপুনি যদি এই সপোনবোৰ কাৰোবাক কৈ দিয়ে ইয়াৰ বিপৰীত ফল আপোনাৰ জীৱনলৈ আহিব পাৰে যদি আপুনি সপোনত গৰু গোবৰে ঘৰ মোচা দেখা পাইছে তেনেহলে জানিব যে আপোনাৰ ভাগ্য দুৱাৰ সুৰ খোৱাৰ সময় আহিছে অতি সোনকালেই আপোনাৰ হাতলৈ ধন সম্পত্তি আহিব পাৰে এনে সপোন দেখাৰ পিছত স্বপ্নশাস্ত্ৰ মতে দুখীয়াক যিকোনো হালধীয়া বস্ত্ৰ দান কৰিব লাগে এনে বস্ত্ৰ দান কৰিলে সোনকালেই সখেই সপোনৰ ফল লাভ কৰে নম্বৰতে যদি কোনো মানুহে সপোনত ঘৰৰ আশে পাশে হওক বা বাহিৰৰ কোনো ঠাইত ময়ুৰ চৰাই দেখা পায় তেনেহলে ই এটা শুভ সংকেত দহ নম্বৰতে যদি সপোনত কলগছ দেখে বা কলৰ ডাঙৰ বাগান দেখে নাইবা কলপুলি লগাই ক'ৰবাত পূজা কৰা দেখে তেনেহলে এইটো এটা শুভ সংকেত এই দহটাই আছিল যিগিটা সপোন যিকেইটা সপোন দেখাৰ পিছত কাৰো আগত প্ৰকাশ কৰিব নলগীয়া যদি ভিডিঅ'টো চাই কিবা এটা হ'লেও জানিব পাৰিলে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব ধন্যবাদ